চ' মোৰ হায়েষ্ট এদিনৰ প্ৰফিট হ'ল তেৰ লাখ টকা হা মই যদি তোমাৰ ওচৰত যাওঁ বা বেলেগ যদি মানুহ তোমাৰ ওচৰত যাওঁ তুমি তেনেকৈ শিকোৱা নেকাবা পঁচিছ বছৰীয়া এজন যুৱকে ঘৰতে কম্পিউটাৰৰ আগত বহি বা মোবাইল পিটিকি প্ৰতিদিনে এক লাখ টকা ইনকাম কৰি আছে শুনিবলৈ আচৰিত নহয়নে সংক্ৰান্ত হৈছে ট্ৰেডিং শ্বেয়াৰ ট্ৰেডিং বা শ্বেয়াৰ মাৰ্কেট শ্বেয়াৰ ট্ৰেডিং বা মাৰ্কেট মাৰ্কেট বহুতে কৰে কলেজৰ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি চাকৰিয়াল বহুজনে কৰে কিন্তু ছাকচেছ বা সফল কেইজনে হৈছে আজি মই সফল যুৱক লৈ আহিবলৈ বিচাৰিছোঁ এই ছকীখনত সেই হৈছে স্বপ্ননীল দাস পঁচিছ বছৰীয়া এজন যুৱক যিয়ে ক'বলৈ গ'লে প্ৰায় এইবছৰত এক কোটি টকা ইনকাম কৰিছে বুলি ক'লেও মই ভুল নহয় গতিকে স্বপ্নলীল দাস হয় নমস্কাৰ আহি গ'ল স্বপ্নলীল দাসত স্বাগতম জনাইছোঁ শুনি আছিলোঁ শিৱসাগৰত এজন ভাল ট্ৰেডাৰ আছে আছিলোঁ সেয়া হ'ল স্বপ্নলীল দাস হয়নে হয় এতিয়া কথাটো মই প্ৰথমতেই ইনকামৰ কথাটো সুধিম প্ৰতিদিনে এভাৰেজ বা মিনিমাম কিমান ইনকম হয় যদি সংকোচ নকৰাকৈ যদি কোৱা হয় কি বুলি ক'বা হয় ছ' মোৰ সদায় এটাই টাৰ্গেট থাকে যে মই ডেইলি এক লাখ টকা এটা মোৰ টাৰ্গেট থাকে কিন্তু সেইটো কৰিবলৈ এটা কেপিটেল আছে তাৰ কিছুমান কেলকুলেশ্যন কৰি তুলি অহা হয় এইটো মোৰ ডেইলি টাৰ্গেটটো হ'ল এক লাখ টকা এতিয়া কিমান হৈ আছে বাকীখিনি আৰু ডিটেইলছ পাছত পাতিম এতিয়া এভাৰেজ বাকী টেকনিকেল কথা পাছত কিন্তু কিমান ইনকাম কৰি থকা হৈছে পাৰ ডে এক লাখ টকা এক লাখ টকা ৱাও চাওক পঁচিছ বছৰ মই কথা সুধিম যে হায়েষ্ট ইনকাম এদিনত কিমান হৈছে বা মান্থলি কিমান হৈছে হাইষ্ট হয় চ' যেনেকৈ বিজনেছটো প্ৰতিটো বিজনেছত ফ্লেকচুৱেশ্যন থাকে সেনেকৈ এইটো বিজনেচত মানে এনেকুৱা নহয় যে এইটো আমাকটো ইমানেই পইচা ঘটিবা চ' মোৰ হায়েষ্ট এদিনৰ প্ৰফিট হ'ল তেৰ লাখ টকা হা আৰু এদিন যেন স্বপ্নলীলৰ বাবে কি মানে এনেকুৱা টকা ইনকাম কৰিব পাৰি আৰু মই যিমানটোলৈকে জানো মই তোমাৰ ফ্ৰেণ্ডে মোক এবাৰ মই লগ পাওঁতে মোক কৈছিল যে যোগাযোগ কৰাৰ আগত যে স্বপ্নলীল দাসে ও এন জি চিত চাকৰি পায়ো এৰি থৈ আহিলে বোলে হয় সঁচাকৈলি কাৰণ হয় কথা এতিয়া চাকৰিৰ প্ৰত্যেকটো বস্তু এটা ভেলু আছে তোমাৰ দৃষ্টিত এইটো ভেলু বেছি আৰু অ' এন চি চিৰ যিটো দৰমহা ডেফিনেটলি তাতকৈ বহুত হাজাৰ গুণে বেছি ইনকাম কৰা আৰু অ' এন জি চি যেনেকে এটা ব্ৰেণ্ড আৰু মই ভাবোঁ আজিৰ দিনত স্বপ্ন নিদিল দাস এটা ব্ৰেণ্ড আৰু সেইটো কাৰণে ডেফিনেটলি হয় চাকৰিটো হ'ব হয় সব নহয় কিন্তু অলৰেডি ইউ আৰ চিকিউৰ্ডি বাদ দিছিলোঁ চাকৰি তেতিয়া বহুতে কৈছিলে যে কেলে বাদ দিলো তই যে পগলা হৈছে নেকি খালি এতিয়া সেই মানুহবিলাকে বুজি পালে যে অঁ ই যে বাদ দিলে কি ভালে কাম কৰি ভালেই কাম কৰিলে চ' আপোনাৰ সেই নিজৰ সেই চেল্ফ কনফিডেঞ্চটো চেল্ফ বিলিফটো থাকিব লাগিব কিবা এটা ক্ষেত্ৰত বা কিবা এটা বিজনেছ বা চাকৰিৰ ক্ষেত্ৰত বা কিবা এটা পঢ়াৰ ক্ষেত্ৰত আগবাঢ়ি যাব লাগিব মই সুধিম যে এইটোৰ মানে বেকগ্ৰাউণ্ডটো ইণ্ট্ৰডাকচনটো যে ঘৰ ক'ত পঢ়া শুনা ক'ত কিমানটোলৈকে পঢ়া হ'ল সেইটো এইটো বেছিক কথাখিনি জানিবলৈ বিচাৰিম হয় মোৰতো শিৱসাগৰতে ঘৰ হয় আৰু মই পঢ়া শুনা কৰিছিলোঁ আপোনাৰ শিৱসাগৰ কমাৰ্চ কলেজৰ পৰা পঢ়িছিলোঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলোঁ হয় তাৰপৰা ৰয়েল গ্ল'বেলত মই বি বি এ কৰিব গৈছিলোঁ হয় তাৰপৰা তাত মই ইমান ভাল নালাগিলে তো শিৱসাগৰ গুচি ল'ব ছিফ্ট হয় তাৰপৰা আকৌ শিৱসাগৰৰ কমাৰ্চ কলেজত জইন কৰিলোঁ হয় কমাৰ্চ কলেজত জইন কৰাৰ পাছতো মই আধাতে এৰি দিলোঁ মানে হয় কেলৈ কি মই মানে এডুকেশ্যনটো বাদলি মানে মই গম পাইছিলোঁ যে কেইবাটাও নিজৰ মই কৰিব পাৰিম থ্ৰো স্কিলছ মানে স্কিলছ মই মোৰ এনেকুৱা কিমান হেৰি নাছিলে যে মই ক'ৰবাত গৈ চাকৰি কৰিম বা কিবা কৰিম ছ' সেইখিনি মই ইমান নাছিলে কাৰণে মই ভাবিছিলোঁ যে মই পঢ়াটো ইয়াতে বাদ দিওঁ আৰু নিজৰ স্কিলৰ ওপৰত বেছিকৈ কাম কৰোঁ মানে চাওক বহুত মানুহ আছে প্ৰত্যেকটো ম'মেণ্টত আধাশৰীয়া হৈ উভতি আহে কিন্তু নিজক চিনি পাব লাগিব স্বত্ন নিলে নিজক চিনি পালে নিজক বুজিলে সেই চিনি পোৱা বস্তুটো বেছি ফ'কাছ কৰিলে আৰু আজি ছাকচেছফুল এতিয়া মই ক'ম যে এই জাৰ্ণিটো কিমান টকাৰ পৰা আৰম্ভ হৈছিল এই ট্ৰেডিং কৰাৰ প্ৰথম ট্ৰেডিং কেনেকৈ কৰা হৈছিল চমুকৈ আমি জানিবলৈ বিচাৰিম কিমান টকা ক'ত কৰা হৈছিল আৰু ইয়াৰ বাবে কিবা শিক্ষা লোৱা হৈছিল নেকি মই প্ৰথমতে যেতিয়া মই ট্ৰেডিংটোৰ কথা আছিলে মই ক'ত গম পালোঁ যে ট্ৰেডিং কৰিব লাগে চ' মই যেনেকৈ পঢ়া শুনাখিনি বাদ দিছিলোঁ বিজনেছ কৰিম বুলি ভাবিছিলোঁ ছ' মই বহুতখিনি বিজনেছ চাই আছিলোঁ যে কোনটো বিজনেছ কৰিলে ভাল হ'ব বিজনেছ ইন দ্য চেন্স ট্ৰেডিশ্যনেল বিজনেছ ট্ৰেডিশ্যনেল বিজনেছ মই মানে চেণ্ডেলৰ পৰা আদি কৰি চিকেনৰ পৰা আদি কৰি এক্সপৰ্ট ইম্পৰ্ট কি কৰিব পাৰিম মুঠতে ট্ৰেডিচনেল বিজনেছ চব মই চালোঁগৈ এক্সপ্ল'ৰ কৰিলোঁ ইণ্ডাষ্ট্ৰীবিলাক এক্সপ্ল'ৰ কৰিলোঁ চব এক্সপ্ল'ৰ কৰিলোঁ তাৰপৰা মই যোনটো মই যোনটো বিচাৰি আছিলোঁ মানে মোৰ যোনটো লাগিছিলে বিজনেছটোৰ পৰা সেইটো মই পোৱা নাছিলোঁ কেলে কি মোক বিজনেছটোৰ প্ৰতি লাগে ফ্ৰীডম তাৰ তাৰপৰা মই লাহে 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 ইনডাইৰেক্টলি মই মাৰ্কেটত সোমাই গ'লোঁ ইনডাইৰেক্টলি ইন দ্য চেন্স আমাৰ ডেতা আৰু ককাহঁতে ইনভেষ্ট কৰিছিলে মাৰ্কেটত ছ' ডিচেম্বৰ মানৰ সময় আৰু মোক খুবেই পইচা অলপ দৰকাৰ হৈছিলে লগৰবিলাকৰ অলপ ফুৰিব যাবলৈ চ' তাত মানে কি হয় আমাৰ ঘৰলৈ চেক আহি থাকে সেইটো ডিভিডেণ্ড বুলি কয় আপোনাৰ যদি কোনোবা কোম্পানী তাত আপুনি ইনভেষ্ট কৰে আপোনাৰ ডিভিডেণ্ড আহি থাকে চ' ঘৰলৈ আশী টকা এশ বিছ টকা দুশ টকা এনেকুৱা চেক আহি ৰাখি থাকে তাৰ মই ভাবিলোঁ এই চেকখিনিকে বেংকত দি মেলি পইচাটো উলিয়াই মই ফুৰি আহোঁগৈ লগৰখিনিৰ লগত ডিচেম্বৰ মাহৰ সময়ত তাৰপৰা যেতিয়া মই বেংকত দিবলৈ গ'লোঁ বেংকে ক'লে যে এইখিনি চেক যোনখিনি হয় সেইখিনি হেৰি এক্সপায়াৰ হৈ গ'ল মানে ডিভিডেণ্ডখিনি তিনি মাহ সময় এনেকুৱা ভেলি দি থাকে তাৰ ভিতৰত তুমি ল'ব লাগিব তাৰপৰা বেংকলৈ যোৱাৰ পাছত গম পালোঁ যে এইখিনি এক্সপায়াৰ হৈ গ'ল নহ'ব বোলে তাৰ মই ঘৰলৈ আহিলোঁ কাগজখন পঢ়িলোঁ কিহৰ চেক ক'ৰ পৰা আহিছে কি বস্তুত আহিছে তাৰপৰা মই এটা ব্ৰ'কাৰৰ গম পালোঁ যে এই ব্ৰ'কাৰটোৰ ওচৰত ডেটাবাকৰ ষ্টক আছে যোনখিনি এতিয়া আমুক ভেলুন আছে তাৰপৰা শিৱসাগৰত এটা অফিচ আছে কাৰ্বি তেতিয়া দিনত আছিলে অঁ খুব ফেমাছ কাৰ্বিলে গ'লো কাৰ্বিক ক'লো যে মই এইটো আমাৰ ডেটাৰ ষ্টক হয় কিমান টকা ইনভেষ্ট কি আছে কৈ দিয়ক দেউতাই চল্লিছ হাজাৰ টকা ইনভেষ্ট কৰিছিলে তিনিবছৰ চাৰি বছৰ আগত এতিয়া সেই ভেলুৱেচনটো এক লাখ বিশ হাজাৰ টকা হ'ব ছ' মই বোলো আমাৰ বেংকে দিছে বাৰ বছৰত ডাবল এইটো তিনি চাৰি বছৰতে থ্ৰী এক্স দি আছে তিনিশ পাৰ্চেণ্ট এটাজ কেনেকৈ মানে তাৰপৰা মই বোলো সেইবিলাক ইমান পাছকে নাভাবিলোঁ তথাপি মানে মাইণ্ডত কি কৰিলে কথাটো কেলৈকে ট্ৰেডিশ্যন বিজনেছ কৰিবলৈ হ'লে মিনিমাম পাঁচ বছৰ লাগিব আপোনাৰ কেপিটেলত যাবলৈ হ'লে আৰু ইয়াত আপোনাৰ কেনেকৈ হৈ আছে মানে একো কাম নকৰাকৈ নজনাকৈ চ' তাত মই অলপমান এক্সপ্ল'ৰ কৰিবলৈ গ'লো আৰু সেই বস্তুখিনি বিকিলোঁ চিৰিয়েলছখিনি বিকিলোঁ তাহাঁতক ক'লোঁ যে মই পাছত ইনভেষ্ট কৰিম এতিয়া বিকি দিয়ক বিকা পাছত মই ফুৰিবলৈ গ'লোঁ জাৰ্ণি এটা কৰিলোঁ তাতো মই সেই মাইণ্ডটো ঘূৰি আছে মানে যে কেনেকৈ হ'ল বস্তু অলপ মানে জানিব ইচ্ছা গ'ল তাৰপৰা ঘূৰি অহাৰ পাছতে মই সেই বস্তুটোৰ ওপৰত গ'লোঁ সেই অফিচটোলৈ গ'লোঁ যে ট্ৰেডিংটো কি হয় মোক অলপ শিকাই দিয়ক চ' তাহাঁতিও নাজানে যে ট্ৰেডিংটি হয় কি তাৰপৰা মই গুগলত ছাৰ্চ কৰিলোঁ বাহিৰৰ কোম্পানীজবিলাক কথা পাতিলোঁ ইণ্ডিয়ান কোম্পানীজবিলাক কথা পাতিলোঁ তাহাঁতৰ গম পালোঁ যে এটা কৰ্চ যদি আপুনি টেকনিকেল শিকিব যায় বা মাৰ্কেট শিকিব যায় আপোনাক মিনিমাম এক লাখ টকা এটা ছাৰ্চ কৰিব চ' মই কি কৰিলোঁ যিমানখিনি ফ্ৰী ৰিচৰ্চেছ আছে ইউটিউব হওক গুগল হওক টেলিগ্ৰাম হওক চ' তাত গৈ মেলি মই ট্ৰেইনিংটো শিকিলোঁ আৰু এটা কম পইচা লৈ মেলি মই ষ্টাৰ্ট কৰিছিলোঁ ঠিক আছে তাৰপিছত খুব কম এমাউণ্ট এমাউণ্টটো যদি আমি কওঁ হয় তাৰপৰা মই কি হ'ল যেতিয়া মই সেই ইউটিউব চিটিৰ পৰা শিকিলোঁ তাৰপৰা মোৰ ফেচটো এনেকুৱা আছিলে যে ৰাতিপুৱা আঠটা বা নটা বজাৰ পৰা মই ৰাতি তিনিটালৈকে অকল মাৰ্কেট পঢ়ি আছোঁ বা শিকি আছোঁ বহুত টাইম দিয়া হ'ল অঁ তাৰপৰা সেই জাৰ্ণিটো মোৰ অলমষ্ট ফ'ৰ মন্থ অ'ৰ ছিক্স মন্থছ টাইম কণ্টিনিউছ না ক'ৰবাত লগৰ কাৰোবাৰ লগ কৰিবলৈ গৈছোঁ না কোনোবা বিয়া খাবলৈ গৈছোঁ না ক'ৰবাত বাৰ্থডে' পাৰ্টি খাব গৈছোঁ বাছ সেই ফেজটোত মই অকল ৰাতিপুৱা নটা বা ৰাতি তিনিটালৈকে বহুত কষ্ট বা একেখন বিচনাতে তাতে খাই লেপটপটো লৈ অকল শিকি আছোঁ বস্তুখিনি চ' তাত শিকাৰ পাছত মোৰ চল্লিছ হাজাৰ টকা বা

তাৰপৰা নেক্সট দিনা হৈ গ'ল সেইটো বাইছ হাজাৰ নে বিছ হাজাৰ টকাৰ নেক্সট দিনাখন তাৰ নেক্সট দিনাখন প্ৰফিট মোৰ কেপিটেল গুচি গ'ল ছেভেণ্টি কিমান থাউজেণ্ড বা তাত মই যে শিকিছিলোঁ অকল টেকনিকেল শিকিছিলোঁ থাৰ্ড ট্ৰেইনিং শিকিছিলোঁ মাইণ্ড চেট কি চাইক'লজি কি ডিচিপ্লিন সি বহুতখিনি বস্তু থাকে মানে চাইলজি মাইণ্ডছেটো থাকে আৰু ট্ৰেডিংটো এটা এনেকুৱা বিজনেছ যোনটো আপুনি গম পায় যে আপোনাৰ হিউমেন বিহেভিয়াৰটো কি হয় মানে আমি ট্ৰেডিংটো এটা বিজনেছ হিচাপে ল'ব পাৰোঁ ডেফিনেটলি ট্ৰেডিং ট্ৰেডিং ইজ এ বিজনেছ মানে ট্ৰেডিং আমাৰ এটা কেৰিয়াৰ হিচাপে ল'ব পাৰোঁ অভিয়াছলি ল'ব পাৰোঁ কাৰণ চৰকাৰী ক'বলৈ গ'লে আমাৰ যে এতিয়া থাৰ্ড গ্ৰেডৰ পোষ্ট থাৰ্ড গ্ৰেডটো এইটো কাৰণে আনিছোঁ কেইদিনমান আগত ৰিজাল্ট দিছে তাৰ দৰমহা বছৰি যিমান তেওঁ তিনিদিন তিনিদিন বা চাৰিদিনত ঘটিছে হয়নে ঘৰতে থাকি কাৰো বিষয়া কোনো প্ৰেছাৰ নাই চাপ নোহোৱাকৈ মুক্ত মনেৰে কাম কৰিছে মুক্ত মনে ছুটিও ল'ব পাৰিছে ন চুৰিবলৈ যোৱা হৈছে য়েছ ডেফিনেটলি আৰু এইটো ট্ৰেডিংটো বহুতে যোৱা বুলি কয় হয় এই যোৱা খেলিছে হয় হা পইচা লগাইছে কেতিয়াবা হাৰিছেও কেতিয়াবা জিকিছেও যোৱা নেকি এনেবাকৈ যোনটো বস্তু আপুনি নজনাকৈ কৰে সেইটো হ'ল যোৱা আপুনি যদি গাড়ী এখন চলাব নাজানে গাড়ীখন চলাই আপুনি যদি গুৱাহাটীলৈ যাব বিচাৰিছে একো নাজানে গাড়ীখন চলাবলৈ তেনে সেইটো বস্তু আপোনাৰ কাৰণে যোৱা এতিয়া এই পুখুৰীটোতে কোনোবাই যদি সাঁতুৰিব নাজানে সেই যদি নাওখনৰ পৰা জঁপিয়াই দিয়ে যে মই সাঁতুৰি পিনি সিপিনৰ পৰা যাওঁ বুলি সেইটো ঢুকাবই সেইটো তাৰ কাৰণে যোৱা চ' প্ৰতিটো কাম যদি আপুনি নজনাকে কৰে সেইটো আপোনাৰ কাৰণে যোৱা হয় প্ৰতিটো বস্তুৱে প্ৰবেবিলিটি আছে এতিয়া আপুনি গাড়ীখন লৈ গুৱাহাটীলৈ গৈছে প্ৰবেবিলিটি আছে যে আপুনি পাবগৈ চিঅৰিটি নাই সেইকাৰণে ঘৰৰ পৰা চবেই ফোন কৰে যে পালিগৈনে নাই ইঞ্চুৰেঞ্চ কৰে প্ৰতিটো বস্তু এটা সম্ভাৱনা আছে চ' বস্তুটো যোৱা নহয় যিকোনো বস্তু আপুনি যদি নজনাকৈছে কনফিডেণ্টলি কৰিলে যোৱা উইথ নলেজ উইথ প্ৰপাৰ গাইডেঞ্চ কৰিব লাগিব তেতিয়া সেই বস্তুটো যোৱা নহয় আৰু এটা মই এটা কথা সুধিম যে এইটো এজন প্ৰফেচনেল ট্ৰেডাৰ তোমাৰ নিচিনাকৈ হ'বলৈ হ'লে কিমান সময় দিব লাগিব দিনটোত ট্ৰেডিং কৰিবলৈও বা শিকিবলৈও এজ এ হ'লে চ' যেনেকৈ আপুনি এটা ডক্টৰ বনিবলৈ তিনি বছৰ টাইম ল'ব এটা ইঞ্জিনিয়াৰ বনিবলৈ তিনি বছৰ টাইম ল'ব তাৰপৰা সি কিবা আউটকাম এটা লৈ চেলেৰি পাইছে বা কিবা বিজনেছ খুলিছে তাৰ পৰা প্ৰফিট এটা হৈছে চ' ট্ৰেডিংটো সেনেকুৱাই ট্ৰেডিঙটো আপুনি সময় দিব লাগিব এতিয়া যেনেকে ক্লাছত টপাৰ থাকে লাষ্ট বেঞ্চাৰ থাকে টপাৰখিনি কেতিয়াও নোটছ নালাগে লাষ্ট বেঞ্চাৰখিনি সদায় নোটছ লাগিব যে হোমৱৰ্ক কি দিলে দেচোন ময়ো কৰি লওঁ হয়নে নহয় চ' আপুনি সেই ট্ৰেডিঙত বা ছাকচেছফুল হ'বলৈ বা জীৱনত ছাকচেছফুল হ'লে সেই টপাৰটো বনিব লাগিব আপুনি ধুনীয়াকে পঢ়িব লাগিব নলেজ ল'ব লাগিব গোটেই বস্তু জানিব লাগিব আৰু সেই জাৰ্ণিবলৈ কৰিবলৈ আপোনাৰ সময় এটা লাগিব মই যদি কওঁ কোনোবাই যদি ভাল প্ৰপাৰ গাইডেঞ্চৰ সৈতে কৰিছে ছমাহ তাই সেই জাৰ্ণিটো খতম হৈ যাব তাৰ পঢ়াৰ যোনটো জাৰ্ণি আৰু ছমাহ লাগিব তাৰ প্ৰেক্টিচ কৰোতে এক্সপেৰিয়েঞ্চ কৰোতে আৰু এটা ভাল ছাকচেচফুল ট্ৰেডাৰ বনিবলৈ এটা ভাল আউটকাম উলিয়াবলৈ পইচাটো লাগিব স্কিলটো যেনে ক'বলৈ হয় মোৰ মতে এবছৰ ডেৰ বছৰ এনাফ টাইম কৰিব পাৰে চাওকচোন পঁচিছ বছৰ এজন যুৱকে পাৰ ডে যিটো ইনকাম কৰি আছে কি কম মানে চেলিউট আৰু এতিয়া ন' ডাউট চাকৰি নাই কৰা পঢ়া শুনা বাদ দি দিলোঁ ফ'কাছ আহিলোঁ নিজৰ কিবা এটা কৰিব লাগে বুলি কোনোবা চাকৰিয়াল মানুহ বা ষ্টুডেণ্টে ডেফিনেটলি কৰিব পাৰেনে ডেফিনেটলি কৰিব পাৰে হয় তেওঁ তেখেতলোকৰ বাবে ছমাহ ডেৰ বছৰত হয়তো অকণমান বেছি লাগিব পাৰে হয় হয়নে কোৱান্টিটিতকে সদায় বস্তুটো কোৱালিটি মানে কথা এটা এশখন এশখন কিতাপ এশবাৰ পঢ়াতকৈ এখন কিতাপ পঢ়ক খালী এশবাৰ পঢ়ক চ' কোৱালিটি অফ লাগিব মানে এনেকুৱা নহয় তুমি ট্ৰেডিং এটা শিকিলা ক'ৰবাত ভিডিঅ' এটা চালা আজি চালা দুদিন নাচালা বাদ দিলা ক'ৰবাত ফুৰিবলৈ গুচি গ'লা নাই দৃঢ়তা থাকিব লাগিব মই কৰিমেই পাৰিমেই আৰু যি সময় দিম পূৰা কৰিম বুলি দিব লাগিব এতিয়া মিনিমাম আমি যদি চাওঁ কিমানমান টকাৰ পৰা ইনভেষ্ট কৰিব পাৰি আৰু কিমানমান টকাই প্ৰফিট মানে কৰিব পাৰে পাৰ ডে' বা পাৰ মান্থ অ'কে চ' ডিপেণ্ডছ থাকে যে কেনেকুৱা আপুনি মানুহ বোলে কোনোবাই ভাবিছে মই ট্ৰেডিঙে কৰিম অকল চ' সেনেকুৱা হয় যে কোনোবাই প্ৰথমতে ভাল শিকিলি তিনিমাহ চাৰি মাহ ছমাহ শিকিলক তাৰপৰা লাহে লাহে ষ্টেপ বাই ষ্টেপ যাব লাগিব চাপ'জ মই যদি কওঁ কোনোবাই ছমাহ শিকিলে কোনোবা এটা মানুহক দেখি দিলোঁ মই ছমাহ শিকিলে এক্সপিৰিয়েঞ্চ হ'ল তাৰ নলেজ হ'ল তাৰপৰা সি মাৰ্কেটত আহিছে কৰিবলৈ যেনেকৈ আপুনি ট্ৰেডিচনেল বিজনেছত যেনেকৈ আৰু বাই থাকে বা কিবা থাকে এইটো বস্তু সেনেকৈ বিজনেছ হিচাপে ল'ব লাগিব চাপ'জ মই কাৰোবাক ক'লো যে সি দুই লাখ টকা এটা লৈ আহিছে ট্ৰেডিং কৰিবলৈ হয়তো বেংক নিফটি কৰিছে বা ষ্টক কৰিছে বা কিবা কৰিছে চ' সি এটা এক্সপেক্টেড ৰিটাৰ্ণ ৰাখিব পাৰে এইটো এইটো বস্তুটো কি হয় যোনটো ৰিটাৰ্ণ হয় পইচাটো হয় সেইটো হয় স্কিল অপত কোনোবা আৰ্টিষ্টে নিজৰ স্কিল ওপৰত পইচা পাইছে কোনোবা ডক্তৰে নিজৰ স্কিল ওপৰত পইচা পাইছে স্কিল হয় ৰাইট চ' আপুনি সেই বস্তুটোত কোনোবাই হয়তো পাঁচ পাৰ্চেণ্টেও ল'ব কোনোবাই দহ পাৰ্চেণ্টও ল'ব কোনোবাই পঞ্চাছ পাৰ্চেণ্টেও উলিয়াই দিব ডিপেণ্ডছ অপন দ্য স্কিল খালি মোৰ মতে দহ পাৰ্চেণ্ট বা পোন্ধৰ পাৰ্চেণ্ট এমাউণ্টহে উলিয়াব পাৰি এটা ছেগমেণ্টত কাম কৰি পাৰি মজা আৰু এটা কথা এতিয়া শিকা কথা যে ক'লে এতিয়া তুমি বিভিন্ন ঠাইত গ'লা শিকিলা বহুত হেভি টাইম দিছা হা কিন্তু আজি ছাডেনলি মই শিকোঁ বুলি ক'লে অকণমান দিগদাৰ হ'ব মই যদি তোমাৰ ওচৰত যাওঁ বা বেলেগ যদি মানুহ তোমাৰ ওচৰত যাওঁ তুমি তেনেকৈ শিকোৱা নেকি হয় মোৰ এটা কোম্পানী টাইপ এটা আছে ট্ৰেডিং ফৰ এ লিভিং বুলি অঁ তাত মানে কি কৰোঁ আমি চবকে শিকাওঁ চাপ'জ কোনোবা মানে বেচিক নলেজো নাই কোনোবা এ বি চি ডিও নাজানে বা ষ্টক মাৰ্কেট কি হয় সেইটো নাজানে চ' তাহাঁতক একদম বেচিক্সৰ পৰা ট্ৰেইন কৰি একেবাৰে প্ৰ' লেভেললৈকে যোনখিনি বস্তু লাগে গোটেইখিনি গাইডেঞ্চ দিয়া হয় প্লাছ আমাৰ তিনিটা গ্ৰুপ আছে তিনিটা গ্ৰুপতো তাক এড কৰা হয় অঁ বঢ়িয়া এনেই ইমান এনেই গোটেই যিটো কোৰ্চ বা মোক লিখিব যদি হয় এইটো কিমান দিনীয়া ক'ৰ্চ হ'ব এইটো এটা মান্থলি এতিয়া ৰানিং হৈ আছে মেণ্টৰশ্বিপ বুলি কয় এইটো চ' এইটো ছেভেন থাউজেনৰ ক'ৰ্চ হয় চ' এতিয়া বাহিৰত যদি সেই বস্তুটো শিকিব যায় বহুত মানুহে হয়তো ষাঠি হাজাৰ সত্তৰ হাজাৰ এক লাখ টকা দিও শিকিবগৈ কিন্তু মোৰ বস্তুটো এইটো হ'ল যে বস্তুটো ইকনমিকেলটো যাতে অসমৰ মানুহখিনিয়ে মানে শিকিব পাৰে কৰিব পাৰে আচলতে স্বপ্নলীল দাসৰ মই এইটোৱে বুজিলোঁ এক লাখ টকাৰ ইনকাম পাৰ ডে' ইনকাম কৰি থকাজনৰ কাৰণে এই ফিজ ফিজটো জাষ্ট গুৰুদক্ষিণা হিচাপেহে লৈছে আৰু তেওঁ এই শিকাই পেলাই কিবা এটা ইনকাম কৰা ধন্দা নহয় আচলতে মানুহক শিকোৱা ধন্দা কাৰণ তেওঁ নিজেই ষ্ট্ৰাগল কৰি আজি এইটো হেৰিত পাইছে গতিকে সেইটো কাৰণে মানিব লাগিব আৰু আপোনালোকে তলত ডেছক্ৰিপশ্যনত দি আছে স্ক্ৰীণত ডিছপ্লে হৈ আছে এখেতৰ ডিটেইলছ আপোনালোকে এখন গুগল ফৰ্ম পাব গুগল ফৰ্মখনতো আপুনি ফিল আপ কৰি দিব তেখেতে এখেতলোকে যোগাযোগ কৰিব মুঠতে ব'থ হৈ ফৰ্ম মানে আপুনি ইমেইলো কৰিব পাৰে কলো কৰিব

চ' মই কি কৰোঁ নিজৰ কেপিটেলটো দহটা পাৰ্টত ডিভাইড কৰি লওঁ দহটা পাৰ্টত ডিভাইড কৰি ছাপজ মোৰ ওচৰত এক লাখ টকা আছে এক লাখ টকাটো মই দহভাগ কৰি দিওঁ দহভাগৰ এভাগহে মই ট্ৰেডিং কৰোঁ বাকী কিছুমান পইচা লিকুইড ফাণ্ডছ ষ্টকত ইনভেষ্টমেণ্ট এল আই চিত পৰি আছে বা বেংকত পৰি আছে সেনেকৈ পইচাবোৰ ডাইভাৰ্চিফাই হৈ থাকে চ' মোৰ যদি বিজনেছত কিবা বেয়া দিনো আহিলে বা বেয়া সময়ো আহিলে যেনেকৈ প্ৰতিটো বিজনেছত আহে ট্ৰেডিশ্যনেল বিজনেছত আহে আহে আমাৰ ট্ৰেডিং বিজনেছতো আহিব চ' যদি মোৰ তাত বেছিককৈ বেছি লছো হয় চ' মোৰ সেই কেপিটেলত অকল টেন পাৰ্চেণ্ট হে লছ হ'ব তাতকৈ বেছি মোকো লছ নহয় অ পূৰা প্লেনিঙত মানে বস্তুটো বিজনেছ হয় তুমি এনেকুৱা নহয় যে চল্লিছ হাজাৰ টকা লৈ আহিলে লগাই দিলোঁ মাৰ্কেট ওপৰলৈ গ'ল তললৈ গ'ল সেইটো নহয় মানে কিন্তু মানে এতিয়া মই নিজৰ ক্ষেত্ৰত দেখিলোঁ মই নিজেও কোনো নিশিকা নেমেলাকৈ মই ইনষ্টাগ্ৰামত জাষ্ট চাওঁ আজি এইটো কিনো বুলি কয় মই কিনি থৈ দিছোঁ আৰু মাইনাছত আছে চবেই বহুত টকা লছ হৈ আছে সেইটো মই বিছ বছৰমানৰ পিছত মই বিকিম চাগৈ তেতিয়া হয়তো কেপিটেলটো পাম মই ৰিয়েলি মই ইণ্টাৰেষ্টেড মই ডেফিনেটলি স্বপ্ন নীলৰ পৰা শিকিম আৰু বহুত মাছ মানে কলেজৰ প্ৰফেচৰৰ পৰা আদি কৰি বহুত মানে মানুহ শিকি আছে ন হয় শিৱসাগৰ বহুত মানে আপুনি গভৰ্ণমেণ্ট কলেজৰ বহুতখিনি প্ৰফেচৰ মোৰ লগত আছে টিচাৰ্ছবিলাক মোৰ লগত আছে এজ এ টিম আছে আচলতে হয়নে আৰু বহুত বেংকৰ মেনেজাৰ্ছ বহুত বেংকৰ এমপ্লয়িজ শিৱসাগৰত ভাল ভাল বিজনেছমেন আনকি ষোল্ল বছৰীয়া ওঠৰ বছৰীয়া ল'ৰা ছোৱালী মানুহ সব এটেষ্টে মানে আৰু আপোনালোকক এটা কথা মই ক'ম জেৰক্সৰ দোকান এখন খুলিবলৈ বা গেলামালৰ দোকান এখন খুলিবলৈ মাৰ্কেটত ধেৰ মানুহ আছে কিন্তু ট্ৰেডিং কৰা মানুহ খুবেই কম হয়নে গতিকে অল ইণ্ডিয়াৰ পপুলেশ্যনৰ খুব বেছি থ্ৰী বা ফ'ৰ পাৰ্চেণ্ট মানুহে ট্ৰেডিং কৰে গতিকে মাৰ্কেট অ'পেন আপুনি ইনভেষ্ট কৰক আপুনি শিকক ইনভেষ্ট কৰক আৰু ইনকাম কৰি এটা মানে এটা ফ্ৰী ফ্ৰী লাইফ জিয়াওক আৰু এনেকুৱা হ'ব ন মানে ফ্ৰী লাইফ ইন দ্য চেঞ্চ মানে কাৰো বান্ধোন নাই আনকি কিবা এটা কিনিবলৈ গ'লে যাতে প্ৰাইজ টেক্স চাব নালাগে নে কি ডেফিট কাৰোবাক কিবা এটা ড'নেট কৰিবলৈ হ'লেও মুক্ত মনে যাতে ডনেট কৰিব পাৰে ডেফিনেট গতিকে খুবেই ভাল লাগিল স্বপ্নলীলক লগ পায় স্বপ্ননীল দাস ডেফিনেটলি আমাৰ সম্বন্ধ এইটোৰ পৰা আৰম্ভ ভৱিষ্যতে থাকিব একেলগতে কৰিম আপোনালোকো আহক যোগাযোগ কৰক শিকক ট্ৰেডিং কৰিম আৰু আমিও এনেকুৱা লাইভ এটা জীয়াম থেংক ইউ ছ' মাছ ভা চোৱাৰ বাবে ভিডিঅ'টো আজি শ্বেয়াৰ কৰি দিয়ক আৰু কমেণ্ট কৰক কেনে পালে আৰু ওপৰত ফ'ল' ভজন আছে ফল' বজন দাবাই দিয়ক এইটোৱে আছিল আজিৰ ভিডিঅ' ধন্যবাদ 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 জয় অসম